আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সন্ধিয়াৰ আঞ্চলিক বাতৰিত পঢ়িছো জুলী শৰ্মা বৰুৱাই আৰু মোৰ সৈতে আছে অৰুণিমা গোস্বামী হ'ল পয়ষষ্ঠি সংখ্যক মৃত্যু বাৰ্ষিকীত সংবিধান প্ৰণেতা বাবা চাহেব ডঃ ভীমৰাও আম্বেদকাৰলৈ দেশবাসীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন অনুসূচিত জাতিৰ ছাত্ৰ ছাত্ৰীৰ সৰ্বাংগীন বিকাশৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ আঁচনি মুকলি নাগালেণ্ডত সংঘটিত ঘটনা সন্দৰ্ভত সংসদত বিবৃতি প্ৰদান কৰি এমাহৰ ভিতৰত বিশেষ তদন্তকাৰী দলে প্ৰতিবেদন দাখিল কৰিব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহৰ প্ৰকাশ কোকৰাঝাৰত মূল সুঁতিলৈ উভতি অহা এহেজাৰ ছশ ঊনসত্তৰগৰাকী প্ৰাক্তন এন ডি এ বি সদস্যক মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অনুদান প্ৰদান মহিলাৰ বিৰুদ্ধে সংঘটিত হিংসাৰ অৱসান ঘটোৱাৰ উদ্দেশ্যে সমাজ কল্যাণ সঞ্চালকালয়ৰ উদ্যোগত বিভিন্ন কাৰ্যসূচী ৰূপায়ণ আৰু মুম্বাই টেষ্টত নিউজিলেণ্ডৰ বিৰুদ্ধে বৃহৎ জয়েৰে ভাৰতৰ শৃংখলা দখল ভাৰত কোৱিড নাইণ্টিন প্ৰতিষেধকৰ এশ পঞ্চাছ কোটি পালি প্ৰদানৰ দিশে অগ্ৰসৰ হোৱাৰ সময়তে কৰনা ভাইৰাছৰ নতুন প্ৰকাৰ সম্পৰ্কীয় বাতৰিয়ে উদ্বিগ্নতাৰ সৃষ্টি কৰিছে এনে পৰিস্থিতিত সমূহ শ্ৰোতাকে আমি দুই পালি প্ৰতিষেধক গ্ৰহণ কৰাৰ লগতে আনকো এই ক্ষেত্ৰত সহায় কৰিবলৈ আহান জনাইছো তিনিটা সহজ কোৱিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈ আমি সকলোকে আহান জনাইছো মাস্থ পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক কোৱিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ শূন্য এক এক দুই তিনি ন সাত আঠ শূন্য চাৰি ছয় অথবা এক শূন্য সাত পাঁচ আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ এক শূন্য চাৰিত ফোন কৰিব পাৰিব আম্বেদ সংবিধান প্ৰণেতা বাবা চাহেব ডঃ ভীমৰাও আম্বেদকাৰৰ পয়ষষ্ঠি সংখ্যক মৃত্যু বাৰ্ষিকী উপলক্ষে আজি দেশজুৰি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয় ৰাট্টপতি ৰামনাথ কোবিন্দ উপ ৰাট্টপতি এম ভেংকায়া নাইডু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মৃত্যু বাৰ্ষিকীত আম্বেদকাৰলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে অসমতো আজি সংবিধান প্ৰণেতাগৰাকীৰ মৃত্যু বাৰ্ষিকী মহাপৰিনিৰ্বাণ দিৱস হিচাপে পালন কৰা হয় কামৰূপ জিলা প্ৰশাসনৰ উদ্যোগত আজাদিকা অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি আমিনগাঁৱত এই উপলক্ষে কাৰ্যসূচী গ্ৰহণ কৰা হয় উপস্থিত থকা বিশিষ্ট ব্যক্তিসকলে নিজৰ ভাষণত আম্বেদকাৰৰ সংস্কাৰকামী চিন্তা প্ৰাসংগিকতা সন্দৰ্ভত আলোকপাত কৰে শিৱসাগৰ জিলাতো আম্বেদকাৰৰ মৃত্যু বাৰ্ষিকী উপলক্ষে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয় অনুসূচিত জাতি ছাত্ৰ সন্থা আৰু অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সমীপত থকা আম্বেদকাৰৰ প্ৰতিমূৰ্তিৰ সন্মুখত পুষ্পাৰ্ঘ্য অৰ্পণ কৰা হয় এই অনুষ্ঠানতে বিশিষ্ট ক্ৰীড়াবিদ সমাজকৰ্মী বীৰেণ দাসক আম্বেদকাৰ বঁটা প্ৰদান কৰা হয় যুৱ দল প্ৰেক্ষাগৃহত আম্বেদকাৰ শ্ৰদ্ধাঞ্জলি দিৱস উপলক্ষে চিত্ৰাংকন কুইজ প্ৰতিযোগিতা আৰু ডঃ বাবা চাহেব ভীমৰাও আম্বেদকাৰৰ স্মৃতি তথা সাম্প্ৰতিক সমাজ ব্যৱস্থাৰ শীৰ্ষক আলোচনা অনুষ্ঠিত হয় এই অনুষ্ঠানত বিশিষ্ট চিকিৎসক লেখক প্ৰয়াত ডাঃ তাৰানাথ দাসলৈ ডাঃ আম্বেদকাৰ স্মাৰক বঁটা আৰু অসম অসামৰিক সেৱা স্থানপ্ৰাপ্ত সোনম দাসক জননেতা নিত্যানন্দ ফুকন স্মাৰককৃত্তি শিক্ষাৰ্থী বঁটা প্ৰদান কৰা হয় ড বি আৰ আম্বেদকাৰৰ মৃত্যু বাৰ্ষিকী মহাপৰিনিৰ্বাণ দিৱসৰ সৈতে সংগতি ৰাখি আজি নতুন দিল্লীত সামাজিক ন্যায় আৰু সবলীকৰণ মন্ত্ৰী ডঃ বীৰেন্দ্ৰ কুমাৰে অনুসূচিত জাতিৰ ছাত্ৰ ছাত্ৰীসকলৰ আৰ্থ সামাজিক আৰু সৰ্বাংগীন বিকাশৰ বাবে এখন আঁচনি মুকলি কৰে লক্ষ্য নিৰ্ধাৰিত অঞ্চলৰ হাইস্কুলৰ ছাত্ৰ ছাত্ৰীৰ বাবে আৱাসী শিক্ষা চমুকৈ শ্ৰেষ্ঠ শীৰ্ষক এই আঁচনিয়ে অনুসূচিত জাতিৰ ছাত্ৰ ছাত্ৰীসকলক গুণগত শিক্ষাৰে শিক্ষিত কৰি উন্নত ভৱিষ্যতৰ গৰাকী কৰি তুলিব বুলি আশা কৰা হৈছে দ্বাৰা নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ বিদ্যালয় আধাতে ত্যাগ কৰা অনুসূচিত জাতিৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস পাব বুলিও মন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে অহা পাঁচ বছৰত মন্ত্যালয়ে তিনিশ কোটি টকা ব্যয়ৰে অনুসূচিত জাতিৰ পঁচিছ হাজাৰ মেধাৱী ছাত্ৰ ছাত্ৰীক সামৰি এই কাৰ্যসূচী সম্প্ৰসাৰিত কৰিব বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহে আজি সংসদৰ দুয়োখন সদনতে কয় যে নাগালেণ্ডৰ মন জিলাত সংঘটিত গুলীচালনা ঘটনাৰ তদন্তৰ বাবে ইতিমধ্যে বিশেষ তদন্তকাৰী দল গঠন কৰা হৈছে আৰু এই দলে এমাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব নাগালেণ্ডত সংঘটিত দুৰ্ভাগ্যজনক ঘটনাটোত কেন্দ্ৰীয় চৰকাৰে গভীৰ শোক প্ৰকাশ কৰাৰ লগতে এই ঘটনাত নিহতসকলৰ শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰা বুলিও কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে সংসদত উল্লেখ কৰে মনজিলাত সংঘটিত গুলীচালনা ঘটনা সন্দৰ্ভত শ্ৰীখাহে কয় যে জিলাখনৰ তিৰু গাঁৱত উগ্ৰপন্থীৰ গতি বিধি সম্পৰ্কে সৈন্যবাহিনীৰ এটা গোটে তথ্য লাভ কৰাৰ পাছত সেনাই অভিযান চলাইছিল অভিযান কালত তীৱ বেগত বাহন এখনক ৰবলৈ কোৱাত বাহনখনে পলায়নৰ চেষ্টা কৰাৰ বাবে উগ্ৰপন্থীৰ সন্দেহত সেনাই গুলীচালনা কৰিবলৈ বাধ্য হয় ফলস্বৰূপে এই ভুলৰ বাবে নিৰীক্ষোকে প্ৰাণ হেৰুৱাবলগীয়া হ'ল বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে লগতে প্ৰকাশ কৰে এই গুলীচালনাৰ পাছতে উত্তেজিত গাঁওবাসীয়ে কিদৰে সেনাৰ বাহন জ্বলাই দিছিল আৰু এজন সেনা জোৱান নিহত হোৱাৰ লগতে আন কেইবাজনো আহত হৈছিল সেই বিষয়েও তেওঁ উল্লেখ কৰিছে তেওঁ কয় যে নিৰাপত্তা বাহিনীয়ে উত্তেজিত জনতাক স্বত্ৰভংগ দিয়াবলৈ আৰু আম্মৰক্ষাৰ বাবে গুলী চলাবলগীয়া হোৱাত কেইবাজনো লোক নিহত হৈছিল তেওঁ লগতে কয় যে অঞ্চলটোৰ সামগ্ৰিক পৰিস্থিতিৰ ওপৰত দৃষ্টি ৰখা হৈছে আৰু শান্তি সম্প্ৰীতি ৰক্ষাৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা হৈছে উল্লেখযোগ্য যে শ্ৰীখাহে লোকসভাত নাগালেণ্ডৰ ঘটনা সন্দৰ্ভত বিবৃতি দিয়াৰ পাছত বিৰোধীয়ে বিষয়টোক লৈ আলোচনা কৰিবলৈ বিচাৰিছিল যদিও তেওঁলোকৰ দাবী অগ্ৰাহ্য হোৱাত কংগ্ৰেছকে ধৰি বিৰোধী দলসমূহে সদন ত্যাগ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মূল সুতিলৈ ঘূৰি অহা এহেজাৰ ছশ ঊনসত্তৰগৰাকী প্ৰাক্তন এন ডি এ বি সদস্যৰ মাজত কোকৰাঝাৰত আজি চাৰি লাখকৈ টকা অনুদান হিচাপে বিতৰণ কৰে এই সদস্যসকলৰ ভিতৰত এহেজাৰ এশ বাৰগৰাকী কোকৰাঝাৰৰ পাঁচশ তেৰগৰাকী চিৰাঙৰ আৰু চৌত্ৰিশগৰাকী গোৱালপাৰা জিলাৰ বাসিন্দা ইয়াৰ লগে লগে চৰকাৰে পুনৰ সংস্থাপিত কৰা প্ৰাক্তন এন ডি এ বিৰ সদস্যৰ সংখ্যা চাৰি হেজাৰ দুশ তিনিলৈ বৃদ্ধি পাইছে মুখ্যমন্ত্ৰীয়ে কালি বাক্সা জিলাৰ তামুলপুৰত এহেজাৰ এশ পাঁচগৰাকী প্ৰাক্তন এন ডি এ বি সদস্যক চেক যোগে ধন প্ৰদান কৰিছিল আজি এই উপলক্ষে আয়োজিত অনুষ্ঠানত দিয়া ভাষণত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে অসম চৰকাৰে বড়ো শান্তি চুক্তিৰ দফাসমূহ আখৰে আখৰে ৰূপায়ণৰ বাবে লক্ষ্য স্থিৰ কৰিছে ইয়াৰ অংশ হিচাপে প্ৰাক্তন এন ডি এ বি সদস্যৰ পুনৰ সংস্থাপন আৰু তেওঁলোকৰ বিৰুদ্ধে থকা পূৰ্বৰ গোচৰসমূহ প্ৰত্যাহাৰ কৰা হৈছে তেওঁ কয় যে সকলো যোগ্য সদস্যকে পুনৰ সংস্থাপিত কৰা হ'ব বড়োলেণ্ডত অৰ্থনৈতিক উন্নয়নৰ প্ৰয়োজন বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে ৰাজনৈতিক অধিকাৰ লাভ কৰাৰ বাবে সংগ্ৰাম কৰিবলৈ আগবাঢ়ি অহাৰ লেখীয়াকৈ অৰ্থনৈতিক বিকাশৰ বাবে নিৰন্তৰ সংগ্ৰাম অব্যাহত ৰাখিব লাগিব ৰাজ্যখনে বিভিন্ন দিশত প্ৰয়োজন পূৰাবৰ বাবে অন্য ৰাজ্যৰ ওপৰত নিৰ্ভৰশীল হ'বলগীয়া হয় বুলি উল্লেখ কৰি ডঃ শৰ্মাই কয় যে অসমে স্বাৱলম্বিতা অৰ্জন কৰাটো অত্যন্ত প্ৰয়োজনীয় তেওঁ প্ৰাক্তন এন ডি এ বি সদস্যসকলক অঞ্চলটোৰ শান্তি আৰু উন্নয়নৰ হকে কাম কৰিবলৈ আহান জনায় মুখ্যমন্ত্ৰীয়ে কোকৰাঝাৰ ভ্ৰমণকালত বডোফা উপেন্দ্ৰনাথ বৰ্মৰ স্মৃতিত শ্ৰদ্ধা তৰ্পণ কৰে এই অনুষ্ঠানত বি টি আৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো মন্ত্ৰী উৰ্খাও গৌৰাব ব্ৰহ্ম অশোক সিংঘালৰ লগতে বি টি চিৰ কেইবাগৰাকীও মুখ্য কাৰ্যবাহী সদস্যই অংশগ্ৰহণ কৰিছে ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে কৈছে যে পঞ্চায়তসমূহে তৃণমূলৰ পৰা সমাজ গঢ়ে মন্ত্ৰীগৰাকীয়ে আজি চৰাইদেউ সমষ্টিৰ ভূঞাখাট গাঁও পঞ্চায়তৰ সভাপতি অৰূপ চেতিয়াৰ বাসগৃহলৈ গৈ পঞ্চায়তখনত ৰূপায়িত বিভিন্ন উন্নয়নমূলক কাম কাজৰ বুজ লয় মন্ত্ৰী শ্ৰীদাসে আজি চৰাইদেউৰ অগপ কাৰ্যালয়ত অনুষ্ঠিত এখন সভাতো অংশগ্ৰহণ কৰিছে মন্ত্ৰী যোগেন মহনেও অংশগ্ৰহণ কৰা সভাখনত বিভিন্ন আঁচনি ৰূপায়ণ সম্পৰ্কে আলোচনা কৰা হয় ইপিনে চৰাইদেউ জিলা উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন জনস্বাস্থ্য কাৰিকৰী বিভাগ খাদ্য অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ বৈঠক এখনতো মন্ত্ৰী শ্ৰী দাসে অংশগ্ৰহণ কৰি জিলাখনত ৰূপায়িত বিভিন্ন আঁচনিৰ অগ্ৰগতিৰ বুজ লয় শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব ভাৰত আৰু ৰাছিয়াৰ মাজত আজি নতুন দিল্লীত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত টু প্লাছ টু অৰ্থাৎ প্ৰতিৰক্ষা মন্ত্ৰী আৰু বৈদেশিক পৰিক্ৰমা মন্ত্ৰী পৰ্যায়ৰ আলোচনাৰ আৰম্ভণিতে ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে দুয়োখন দেশৰ দ্বিপাক্ষিক সম্পৰ্কৰ ক্ষেত্ৰত আজিৰ দিনটো ঐতিহাসিক বুলি উল্লেখ কৰে সাম্প্ৰতিক সময়ত ভাৰত আৰু ৰাছিয়াই প্ৰতিৰক্ষা সহযোগিতাৰ ক্ষেত্ৰত বিশেষ অগ্ৰগতি লাভ কৰিছে বুলি উল্লেখ কৰি শ্ৰীসিঙে ভাৰতৰ বাবে ৰাছিয়া গুৰুত্বপূৰ্ণ অংশীদাৰ হৈ ৰব বুলি আশা প্ৰকাশ কৰে আনহাতে আলোচনাত অংশগ্ৰহণ কৰি ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডঃ এছ জয়শংকৰে এই আলোচনাক দুয়োখন দেশৰ পাৰস্পৰিক স্বাৰ্থ সম্বলিত ৰাজনৈতিক তথা সামৰিক বিষয়বোৰ আলোচনাৰ বাবে উপযুক্ত মঞ্চ বুলি অভিহিত কৰে ডঃ জয়শংকৰে ইয়াৰ পূৰ্বে ৰাছিয়াৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ছাৰ্গে লেভৰভৰ সৈতেও এখন বৈঠকত মিলিত হয় ইফালে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে ৰাছিয়াৰ প্ৰতিৰক্ষা মন্ত্ৰী ছাৰ্গে ছয়গোৰ সৈতে আন এখন বৈঠকত মিলিত হয় মহিলাৰ বিৰুদ্ধে সমাজত হিংসাৰ অৱসান ঘটোৱাৰ উদ্দেশ্যে ৰাজ্য চৰকাৰৰ সমাজ কল্যাণ সঞ্চালকালয়ে ষোল্লদিনীয়া কাৰ্যসূচী গ্ৰহণ কৰিছে দুহেজাৰ ত্ৰিছ চনৰ ভিতৰত মহিলাৰ সুৰক্ষাক অভিযানৰূপে গ্ৰহণ কৰি সকলোকে ঐক্যবদ্ধ হ'বলৈ ৰাট্টসংঘৰ সচিবপ্ৰধানে জনোৱা আহানৰ প্ৰতি সঁহাৰি জনাই এই পদক্ষেপ লোৱা হৈছে ইয়াৰ সৈতে সংগতি ৰাখি গোলাঘাট জিলা সমাজ কল্যাণ বিভাগৰ উদ্যোগত সকলো ধৰণৰ লিংগ বৈষম্য আৰু হিংসাৰ অৱসান ঘটোৱাৰ লক্ষ্যৰে আজি পুৱা গোলাঘাট নগৰৰ জেনেৰেল ফিল্ডৰ পৰা এটা সজাগতা সমদল উলিওৱা হয় জিলা উপায়ুক্তগৰাকীয়ে পতাকা জোকাৰি শুভাৰম্ভ কৰা এই সমদলত জিলা উন্নয়ন আয়ুক্ত ভাৰপ্ৰাপ্ত জিলা সমাজ কল্যাণ বিষয়াৰ লগতে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে অংশগ্ৰহণ কৰিছে দৰং জিলা সমাজ কল্যাণ বিভাগৰ উদ্যোগত আৰু দৰং জিলা প্ৰশাসনৰ সহযোগত আজি মহিলাৰ বিৰুদ্ধে হোৱা হিংসাৰ প্ৰতিৰোধ শীৰ্ষক এখন কৰ্মশালা অনুষ্ঠিত হয় কৰ্মশালাত গাৰ্হস্থ্য হিংসা মহিলাৰ বিৰুদ্ধে হিংসা ৰোধ কৰিবলৈ আৰক্ষীয়ে লোৱা ব্যৱস্থা আদিৰ বিষয়ে আলোচনা কৰা হয় অনুষ্ঠানৰ লগত সংগতি ৰাখি এখন বাটৰ নাট প্ৰদৰ্শন কৰা হয় ইপিনে তিনিচুকীয়া জিলা সমাজ কল্যাণ বিভাগে আজি পুৱা সকলো ধৰণৰ লিংগ বৈষম্য আৰু হিংসা আঁতৰ কৰাৰ লক্ষ্যৰে সজাগতা সমদল উলিয়াই সমদলৰ শুভাৰম্ভ কৰি উপায়ুক্তগৰাকীয়ে সমাজ কল্যাণ বিভাগৰ সৈতে মহিলা সংগঠন আৰু স্বেচ্ছাসেৱী সংগঠনসমূহে ঐক্যবদ্ধভাৱে প্ৰচেষ্টা গ্ৰহণ কৰিব বুলি উল্লেখ কৰে সমদলৰ পাছতে উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত লিংগভিত্তিক হিংসা শীৰ্ষক এখন কৰ্মশালা অনুষ্ঠিত হয় নগাঁও জিলা সমাজ কল্যাণ বিভাগৰ উদ্যোগত আৰু জিলা প্ৰশাসনৰ সহযোগত আজি চহৰখনত মহিলাৰ বিৰুদ্ধে হিংসা ৰোধ সন্দৰ্ভত এখন পৰামৰ্শমূলক কৰ্মশালা অনুষ্ঠিত হয় চিৰাং জিলাৰ কাজলাওঁ আজি মহিলাৰ বিৰুদ্ধে হিংসাৰ অৱসান ঘটোৱাৰ লক্ষ্যৰে সজাগতা সমদল উলিওৱাৰ লগতে কৰ্মশালা অনুষ্ঠিত হয় দেশৰ পঞ্চাশ শতাংশ যোগ্য জনসাধাৰণে কোৱিডৰ দুয়োপালি প্ৰতিষেধক গ্ৰহণ কৰাক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এটা টুইট বাৰ্তাত কৈছে যে কোৱিড নাইণ্টিনৰ বিৰুদ্ধে এই পৰিক্ৰমা অব্যাহত ৰখাটো অতি গুৰুত্বপূৰ্ণ তেওঁ লগতে কোৱিড প্ৰতিষেধক প্ৰদান অভিযানে এই বিশেষ কৃতিত্ব অৰ্জন কৰাৰ বাবে আনন্দ প্ৰকাশ কৰে সকলো জনসাধাৰণকে মাস্থ পিন্ধা আৰু সামাজিক দূৰত্ব ৰক্ষা কৰাকে ধৰি কোৱিড সম্পৰ্কীয় সকলো নীতি নিৰ্দেশনা পালন কৰিবলৈ আহান জনাইছে অমিক্ৰণৰ সংক্ৰমণৰ আশংকা আৰু ইয়াৰ পৰা পৰিত্ৰাণৰ উপায় সন্দৰ্ভত দৰং জিলা উপায়ুক্ত কনক কুমাৰ শৰ্মাৰ সভাপতিত্বত আজি এখন গুৰুত্বপূৰ্ণ সভা অনুষ্ঠিত হয় বিদেশৰ পৰা জিলাখনলৈ অহা লোকসকলক শীঘ্ৰে কোৱিড পৰীক্ষা কৰোৱাৰ লগতে তেওঁলোকৰ পৰিয়ালৰ লোকসকলকো পৰীক্ষা কৰোৱাৰ বাবে জৰুৰী সভাখনত স্বাস্থ্য বিভাগৰ বিষয়াসকলক উপায়ুক্তগৰাকীয়ে নিৰ্দেশ দিয়ে অসমীয়া ভাষাৰ বাবে সুকীয়া লিপিৰ বিষয়টো আগবঢ়াবলৈ ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে আজি এখন সমিতি গঠন কৰিছে ৰাজ্যৰ সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰীৰ সভাপতি আৰু সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ অতিৰিক্ত মুখ্য সচিবক উপ সভাপতি হিচাপে লৈ গঠন কৰা সমিতিখনত অসম সাহিত্য সভাৰ সভাপতি এমটনৰ পৰিচালন সঞ্চালক আবিলাকৰ সঞ্চালক আদি কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক সদস্য হিচাপে অন্তৰ্ভুক্ত কৰা হৈছে ৰাজ্য চৰকাৰৰ ৰাজহ বিভাগে মাটি বাৰী সম্পৰ্কীয় বিভিন্ন সমস্যা সমাধানৰ বাবে আৰম্ভ কৰা মিছন বসুন্ধৰাৰ অধীনত অনলাইন আবেদনৰ সময় কাইলৈ অন্ত পৰিব উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই যোৱা দুই অক্টোবৰত আৰম্ভ কৰা মিছন বসুন্ধৰাৰ অধীনত এতিয়ালৈকে ছয় লাখ ছাব্বিছ হাজাৰতকৈ অধিক লোকে আবেদন কৰিছে ইয়াৰে তিৰাল্লিছ হাজাৰতকৈ অধিক আবেদন ইতিমধ্যে নিষ্পত্তি কৰা হৈছে এই অভিযানৰ জৰিয়তে ভূমি সংক্ৰান্তীয় দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ বাবে নটা পদক্ষেপ গ্ৰহণ কৰা হৈছে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ অধীনত ৰূপায়ণ হৈ থকা এই অভিযানৰ বাবে জনসাধাৰণে বসুন্ধৰা পৰ্টেলৰ জৰিয়তে আবেদন কৰিব পাৰে অহা বছৰৰ এই আবেদনসমূহত উল্লেখ থকা সমস্যাসমূহ সমাধান কৰিব মুম্বাইত অনুষ্ঠিত ভাৰত আৰু নিউজিলেণ্ডৰ মাজৰ দ্বিতীয় তথা অন্তিমখন ক্ৰিকেট টেষ্টত আজি ভাৰতে নিউজিলেণ্ডক তিনিশ বাসত্তৰ ৰাণত পৰাজিত কৰিছে নিউজিলেণ্ডে কালি পাঁচটা উইকেটৰ বিনিময়ত সংগ্ৰহ কৰা এশ চল্লিছ ৰাণৰ পৰা আজিৰ খেল আৰম্ভ কৰিছিল যদিও দলটোৱে আজিৰ দিনটোত কেৱল সাতাইছ ৰাণহে কৰিবলৈ সমৰ্থ হয় ইয়াৰ পূৰ্বে ভাৰতে সাত উইকেটৰ বিনিময়ত দুশ ছয়সত্তৰ ৰান কৰি নিজৰ দ্বিতীয় ইনিংছৰ সমাপ্তি ঘোষণা কৰিছিল ভাৰতে নিৰ্ধাৰণ কৰা পাঁচশ চল্লিছ ৰাণৰ বিজয় লক্ষ্যত উপনীত হ'বৰ বাবে নিউজিলেণ্ডে কালি এশ চল্লিছ ৰাণ সংগ্ৰহ কৰিছিল ভাৰতৰ হৈ ৰবিচন্দ্ৰ নাশ্বিন আৰু জয়ন্ত যাদৱে চাৰিটাকৈ উইকেট দখল কৰে কছলখোৱা নিবাসী সমাজকৰ্মী অৱসৰপ্ৰাপ্ত কৰ্মচাৰী দেৱেন্দ্ৰ নাথ শইকীয়াৰ আজি পুৱা নিজ বাসভৱনত দেহাৱসান ঘটে মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল পঁচাশী বছৰ পয়ষষ্ঠি সংখ্যক মৃত্যু বাৰ্ষিকীত সংবিধান প্ৰণেতা বাবা চাহেব ডঃ ভীমৰাও আম্বেদকাৰলৈ দেশবাসীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন অনুসূচিত জাতিৰ ছাত্ৰ ছাত্ৰীৰ সৰ্বাংগীন বিকাশৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ আঁচনি মুকলি নাগালেণ্ডত সংঘটিত ঘটনা সন্দৰ্ভত সংসদত বিবৃতি প্ৰদান কৰি এমাহৰ ভিতৰত বিশেষ তদন্তকাৰী দলে প্ৰতিবেদন দাখিল কৰিব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহৰ প্ৰকাশ কোকৰাঝাৰত মূল সুঁতিলৈ উভতি অহা এহেজাৰ ছশ ঊনসত্তৰগৰাকী প্ৰাক্তন এন ডি এফ বি সদস্যক মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অনুদান প্ৰদান মহিলাৰ বিৰুদ্ধে সংঘটিত হিংসাৰ অৱসান ঘটোৱাৰ উদ্দেশ্যে সমাজ কল্যাণ সঞ্চালকালয়ৰ উদ্যোগত বিভিন্ন কাৰ্যসূচী ৰূপায়ণ আৰু মুম্বাই টেষ্টত নিউজিলেণ্ডৰ বিৰুদ্ধে বৃহৎ জয়েৰে ভাৰতৰ শৃংখলা দখল এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল